নমস্কাৰ বন্ধুসকল, আজি আপোনালোকক ক'বলৈ ওলাইছোঁ হটিছ RTI। RTI মানে কি? RTI ষ্টেণ্ডছ ফৰ ৰাইট টু ইনফৰ্মেশ্যন। অসমীয়াত ইয়াক তথ্য জনাৰ অধিকাৰ বুলি কোৱা হয়। আপুনি দিয়া টেক্সৰ টকাৰে চৰকাৰে কি কি কাম কাজ কৰি আছে সেয়া জানিবলৈ হ'লে আপুনি RTI আইনৰ সহায় ল'ব পাৰে। আপোনাৰ ঘৰৰ সন্মুখৰ ৰাস্তাটো কিয় বেয়া, কিয় বিভাগীয় কৰ্তৃপক্ষই মেৰামতি অথবা ভাল কৰা নাই, আপুনি ৰেচন কাৰ্ড কিয় পোৱা নাই, আপুনি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ কিয় এতিয়ালৈকে পোৱা নাই, আপোনাৰ কিয় আয়ুষ্মান ভাৰতৰ কাৰ্ড আপুনি পোৱা নাই, ইত্যাদি বিতং তথ্যবোৰ জানিবলৈ হ'লে আপুনি RTI তথ্য জনাৰ অধিকাৰ আইনৰ সহায় ল'ব পাৰে।